হাই বন্ধু বান্ধৱীসকল আপোনালোকে চাই আছে আসাম টেক সাপোর্ট। আজি আমি আলোচনা কৰিম ফটোৰ বেকগ্ৰাউণ্ড কেনেদৰে চেঞ্জ কৰিব পাৰি কোনো ধৰণৰ এপছ নোহোৱাকৈ। সেই বিষয়ে আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে আপোনাৰ মোবাইলত যিকোনো এখন ব্ৰাউজাৰ ওপেন কৰি ল'ব। ওপেন কৰি লোৱাৰ পিছত আপোনালোকে সাৰ্চ কৰিব ফটো বেকগ্ৰাউণ্ড ৰিমুভাৰ। আপোনালোকে এইটো সাৰ্চ কৰিব। সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে প্ৰথমতে দেখা পাব ৰিমুভ ইমেজ বেকগ্ৰাউণ্ড। আপোনালোকে ইয়াত ক্লিক কৰি দিব। আপোনালোকে প্ৰথম ৱেবছাইটটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। এই পেজলৈ অহাৰ পিছত আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব আপলোড ইমেজ বুলি এটা অপশ্যন আছে। আপোনালোকে এই আপলোড ইমেজ এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত আপোনাৰ ফাইল মেনেজাৰটো খোল খাব। আপোনালোকে এই ফাইল মেনেজাৰৰ পৰা আপোনাৰ ফটোটো সিলেক্ট কৰি ল'ব। সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে ওপৰত দেখা পাব ডান বুলি এটা অপশ্যন আছে। আপোনালোকে ডান বটনটোত ক্লিক কৰি দিব। ডান বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আপলোডিং বুলি এটা অপশ্যন দেখুৱাব। অৰ্থাৎ আপুনি যিটো ফটো সিলেক্ট কৰিছে সেই ফটোটো আপলোড হ'ব। আপুনি সিলেক্ট কৰা ফটোটোৰ আপলোডিং সম্পূৰ্ণ হোৱাৰ পিছত আপুনি আপোনাৰ ফটোটো এনেদৰে দেখা পাব। আপুনি যদি আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ড নোহোৱাকৈ ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে আপুনি এই ডাউনলোড বটনটোত ক্লিক কৰি আপুনি ফটোটো ডাউনলোড কৰি ল'ব পাৰে। আৰু যদি আপুনি আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ফটোৰ ওপৰতে দেখা পাব এডিট বুলি এটা অপশ্যন আছে। আপোনালোকে এই এডিট অপশ্যনটোত ক্লিক কৰি দিব। এডিট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। এই পেজলৈ অহাৰ পিছত আপোনালোকে প্ৰথমতে দেখা পাব আপলোড বেকগ্ৰাউণ্ড। আপোনালোকে এই আপলোড বেকগ্ৰাউণ্ড ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত আপোনাৰ ফাইল মেনেজাৰটো ওপেন হৈ যাব। আপুনি যিটো বেকগ্ৰাউণ্ড দিব বিচাৰে সেই বেকগ্ৰাউণ্ড ফটোটো সিলেক্ট কৰি ল'ব। মই বেকগ্ৰাউণ্ড সিলেক্ট কৰি লৈছোঁ। তাৰপিছত আপোনালোকে ওপৰত দেখা পাব ডান বুলি এটা অপশ্যন আছে। আপোনালোকে ডান বটনটোত ক্লিক কৰি দিব। ডান বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে অট'মেটিকলি আপোনাৰ ফটোৰ পিছফালে সেই বেকগ্ৰাউণ্ডটো আহি যাব। আপোনালোকে দেখা পাইছে মই বেকগ্ৰাউণ্ডৰ বাবে যিটো ফটো সিলেক্ট কৰিছোঁ সেই ফটোটো অট'মেটিকলি মোৰ ফটোৰ পিছফালে বেকগ্ৰাউণ্ডত আহি গৈছে। আপোনালোকে দেখা পাইছে এই ৱেবছাইটটোতো বহুতো বেকগ্ৰাউণ্ড দিয়া আছে। আপোনালোকৰ যিটো বেকগ্ৰাউণ্ড ভাল লাগে সেই বেকগ্ৰাউণ্ডটো সিলেক্ট কৰি ল'ব। মোৰ এইটো বেকগ্ৰাউণ্ড ভাল লাগিছে সেইকাৰণে এইটো বেকগ্ৰাউণ্ড সিলেক্ট কৰি লৈছোঁ। এইটো বেকগ্ৰাউণ্ড সিলেক্ট কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে মোৰ ফটোৰ পিছফালে অট'মেটিকলি বেকগ্ৰাউণ্ডটো আহি যাব। আপোনালোকৰ যদি আৰু বেকগ্ৰাউণ্ড লাগে আপোনালোকে অলপ তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত বহুতো বেকগ্ৰাউণ্ড দেখা পাব। আপোনালোকৰ যিটো বেকগ্ৰাউণ্ড ভাল লাগে সেইটো বেকগ্ৰাউণ্ড সিলেক্ট কৰি ল'ব। যদি আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ডত কোনো কালাৰ লাগে তেতিয়াহ'লে আপোনালোকে একেবাৰে ওপৰত দেখা পাব কালাৰ বুলি এটা অপশ্যন আছে। আপোনালোকে এই কালাৰ অপশ্যনটোত ক্লিক কৰি দিব। কালাৰ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে বহুতো কালাৰৰ বেকগ্ৰাউণ্ড আহি যাব। আপোনালোকে যিটো বেকগ্ৰাউণ্ড লাগে সেইটো বেকগ্ৰাউণ্ড সিলেক্ট কৰি ল'ব। আপোনাৰ যিটো বেকগ্ৰাউণ্ড লাগে সেইটো বেকগ্ৰাউণ্ড সিলেক্ট কৰি দিয়াৰ লগে লগে অট'মেটিকলি আপোনাৰ ফটোৰ পিছফালে সেই বেকগ্ৰাউণ্ডটো আহি যাব। আপোনালোকে আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰি লোৱাৰ পিছত আপোনালোকে ফটোৰ তলত দেখা পাব ডাউনলোড বুলি এটা অপশ্যন আছে। আপোনালোকে এই ডাউনলোড বটনটোত ক্লিক কৰি দিব। ডাউনলোড বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে ডাউনলোড ইমেজ বুলি এটা অপশ্যন আহিব। আপোনালোকে ডাউনলোড ইমেজ এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ফটো আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব। আপোনালোকে নিশ্চয় বুজি পালে যে আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ড কোনো ধৰণৰ এপছ নোহোৱাকৈ কেনেদৰে চেঞ্জ কৰিব পাৰিব। আজিৰ বাবে এইখিনিয়ে। যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব আৰু পাৰিলে এই ভিডিঅ'টোত এটা লাইক কৰি দিব। থেংক ইউ।